নমস্কাৰ, দাপোনৰ সমূহ দৰ্শক স্বাগতম জনাই দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই ৰঞ্জন। প্ৰিয় দৰ্শক, আজি আমি এনেগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ যিগৰাকী শিল্পীৰ কণ্ঠত আছে এক মায়াবী সন্মোহন, কণ্ঠত আছে এক ব্যঞ্জনা, আৰু যিগৰাকী শিল্পীয়ে অনায়াসে নিৰ্মাণ কৰিব পাৰিব অসমীয়া আধুনিক সংগীতৰ এক বিশাল সুঁত। সেইগৰাকী আমাৰ মৰমৰ শিল্পী হৈছে সকলোৰে পৰিচিত জুবলি। প্ৰিয় দৰ্শক, আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিওঁ। নমস্কাৰ। নমস্কাৰ। শেষত নৱপ্ৰজন্মৰ যিসকল যুৱক যুৱতী আছে তেখেতসকলক উদ্দেশ্যে আপুনি এখন মঞ্চৰ পৰা কি বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিব? নৱপ্ৰজন্ম বুলিবলৈ আচলতে মাজতে যিমানখিনি কথা ক'লোঁ প্ৰত্যেকটো কথা আচলতে আপোনালোকে ক'ৰবাত আপোনালোকে সেইখিনি কথা নিজৰ মাজত ৰাখি যদি আপোনালোকে আগবাঢ়ি যায়, যেনেকৈ মই কৈছোঁ যে আমাৰ নৱপ্ৰজন্মক আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে বেলেগকে আচলতে বুজাব নালাগে। আজিৰ জেনেৰেশ্যনটো বহুত বেছি এডভান্স, বহুত ইণ্টেলেকচুৱেল হয়, আপোনালোকে যথেষ্ট কথাবিলাক বুজি পায়। গতিকে মই ভাবোঁ যে নিজৰ স্বাস্থ্যৰ যত্নটো আপোনালোকে নিজে ল'ব লাগিব, নিজৰ ভৱিষ্যতৰ যত্নটো বা সেইটোৰ বাবে সতৰ্ক আপোনালোকে নিজে হ'ব লাগিব। অকণমান এই বেয়া বস্তুবিলাক, যিকোনো ড্ৰাগছ হওক বা বেয়া দ্ৰব্য, এইবিলাক আপোনালোকে সেৱন নকৰিব, সেইটো এটা প্ৰথম ৰিকুৱেষ্ট চবকে। আৰু আপোনালোকে আমাৰ ফিউচাৰ, আপোনালোকক লৈ আমি বহুত সপোন দেখিছোঁ। আমি আমাৰ জুবলি ফাউণ্ডেশ্যনটো আগুৱাই লৈ গৈ আছোঁ, গতিকে আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ। মা দেউতাহঁতৰ লগত আপোনালোকে যিমানখিনি সময় পায় অকণ সময় দিব, কাৰণ লাহে লাহে আমি এইটো বয়সত আমি সৰু, আমি যেতিয়া সৰু থাকোঁ তেতিয়া মাহঁতে আমাক যিখিনি সময় দিয়ে, মাহঁতৰ যেতিয়া বয়স হৈ আহে সেই একেখিনি বস্তু মাহঁতে আচলতে পালে খুব ভাল পায়। এটা বয়সত তেওঁলোক সৰু শিশুৰ নিচিনা হৈ যায়, গতিকে সেই অকণমান সময় আমি যদি আমাৰ পিতৃ মাতৃকো দিওঁ আচলতে তেওঁলোকে তাৰ বাহিৰে একো নিবিচাৰে, আৰু সেইখিনি আনন্দ লৈ তেওঁলোকে গোটেই বাকীখিনি সময় আচলতে কটাব পাৰে। আৰু যিসকলে মিউজিক কৰিব বিচাৰিছে একদম উইথ ফুল ডেডিকেশ্যন, উইথ ফুল কনচেনট্ৰেশ্যন, উইথ ফুল কনফিডেন্স আপোনালোকে কৰক, মোৰ শুভেচ্ছা থাকিল। আৰু ইউথ ইজ দ্য ফিউচাৰ, গতিকে আমি আপোনালোকক লৈ বহুত আশাবাদী। গতিকে অসমৰ ইউথ সদায় ভাল কাম কৰিবই বুলি আমাৰ সেইটো বিশ্বাস, আৰু আপোনালোকে যাতে আমাক কেতিয়াও মানে সেইটোত হাৰিব যাতে নিদিয়ে তাৰে কামনা কৰিছোঁ। খুবেই ভাল লাগিলে, ইমান ব্যস্ততাপূৰ্ণ মাজতো আপুনি আমাক সময় দিলে, তাৰ বাবে ধন্যবাদ জনাইছোঁ। শেষত আপোনাৰ পুনৰ এটা গীতৰ কলি আজি আমি অনুষ্ঠান সামৰণি মাৰিব বিচাৰিম। জুবিনদাৰ, মোৰ জুবিনদাৰ ছবি মিছন চেনেলত খুব জনপ্ৰিয় গীত, হয় গীতটি লাইন গুণগুণাই দিছোঁ নিশ্চিতভাৱে, খুব এটা ভাল লগা গীত এইটো। আজি কিয় কপে, আজি কিয় মনে নাচে, চিনাকি চিনাকি লাগে তোমাকে, দিন জ্বলে ৰাতি জ্বলে, দেহ জ্বলে হিয়া জ্বলে, কলিজা কপে মাথো তোমালে, তাজমহারে নিউ মিহারে, তাজমহারে লিভ মাই লাইফ, touch my heart and feel me hearty, touch my heart and show me another world। বহুত ধন্যবাদ, আজি আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আপুনি আমাক সময় দিলে, তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। আৰু আমি আশা ৰাখিছোঁ আপোনাৰ যি সুন্দৰ সুন্দৰ পৰিকল্পনা সেই সাকাৰ ৰূপক, আপুনি সংগীতৰ ক্ষেত্ৰখনত আগুৱাই যাওক, বহুদূৰ আগুৱাই যাওক, আৰু আপোনাৰ কৰ্মৰাজিয়ে জগত জয় কৰিবলৈ সক্ষম হওক, এই শুভবাৰ্তা আমি ৰাখিলোঁ। পুনৰ আপোনাক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনাৰ সুস্বাস্থ্য কামনা কৰি, আপোনাৰ কল্পনাখিনি সুন্দৰ ৰূপত প্ৰতিফলিত হোৱাৰ কামনা কৰি আজি আপোনাৰ পৰা আমি বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ, আপোনাৰ কথা পাতিও ভাল লাগিলে। আচলতে ইণ্টাৰভিউ এটা ভালকৈ কৰাটো যিগৰাকী গুৰি ধৰোঁতা সেই তেখেতৰ ওপৰত বহুত মানে কথা থাকে আচলতে। তেখেতে আচলতে মই যিখিনি কথা কৈছোঁ কথাখিনি উলিয়াই লৈছে আচলতে, সেইটো এটা খুব ডাঙৰ কথা, খুব ধুনীয়াকৈ কৰিলে, মোৰ খুব ভাল লাগিল। আৰু দাপোনৰ পৰিয়ালবৰ্গক বহুত বহুত ধন্যবাদ জনাইছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে খুব ভালকৈ ইমান দিনে চেনেলটো খুব ভাল ভাল বাতৰি ৰাইজক দি আহিছে, ভাল ভাল অনুষ্ঠান আপোনালোকে দেখুৱাই আহিছে, গতিকে এনেকৈ আপোনালোকে আগবাঢ়ি যাওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ।